মুখ্যমন্ত্রী নির্দেশৰ পিছতে মাটিৰ দালালৰ বিৰুদ্ধে নিখাৰ ৰাজ্যজুৰি আৰক্ষীৰ অভিযান রাজ্য প্রায় সংখ্যক জেলার 471 জন মাটির দালালক গ্রেপ্তার করা হয়েছে আমি জানাম কোনখন জেলার কিমান কেগৰাকী গ্রেপ্তার করা হয়েছে সামগ্রিক পরিমাণ বৰপেটাত 42 জন মৰিগাঁওত 27 জন নগাঁওত 16 জন ডিব্ৰুগড়ত 18 জন বজালিত 17 জন শিবসাগৰত 5 জন দালালক করা হয়েছে গ্রেপ্তার গোৱালপাৰাত 11 জন বিশ্বনাথত 17 জন দেৰগাঁওত 6 জন হাইলাকান্দিত 12 জন করিমগঞ্জত 16 জন দালালক করা হয়েছে গ্রেপ্তার শোণিতপুৰত 9 জন ৰঙিয়াত 5 জন শিলচৰত 5 জন চিৰাঙৰ পৰা 4 জন দালালক গ্ৰেপ্তাৰ কৰা হৈছে ছয়গাঁৱত 20 জন পলাশবাৰীত 6 জন মাটিৰ দালালক গ্ৰেপ্তাৰ যোৰহাট আৰক্ষীয়ে নিশা 10 জন লোকক সোধা পোছাৰ বাবে গ্ৰেপ্তাৰ কৰিছে জাগিৰোডত 3 জন দবকাত 4 জন বোকাখাতত 4 জনক কৰা হৈছে গ্ৰেপ্তাৰ গুৱাহাটীত বখিস্থল লালুংগাঁও বৰগাঁওত নিশা আৰক্ষী অভিযান চলায় সোধা পোছাৰ বাবে দিশপুৰ থানাত আটক কৰি 3 জন দালালক সোধা পোছা অব্যাহত ৰখা হৈছে ধুবুৰী জিলাত নিশা প্ৰায় 20 জন মাটিৰ দালালক গ্ৰেপ্তাৰ কৰা হৈছে এক্সক্লুচিভ দৃশ্যাৱলী ফুটেজ ফটো আমি দেখুৱাই আছো নিউজ 18ৰ দৰ্শকক মাটিৰ দালালক গামোচা পিন্ধাই ৰাজহচক্ৰ বিষয়া আৰু এডিচিসকলক বিদায় দিবলৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিৰ্দেশ দিয়াৰ পিছতে তৎপৰ হৈছে এইদৰে আৰক্ষী কিম্বা প্ৰশাসন বৰ্তমানলৈ 453 গৰাকী দালালক গ্ৰেপ্তাৰ কৰা হৈছে 700 জন দালালৰ তালিকা প্ৰস্তুত কৰিছে আৰক্ষীয়ে আবেলিৰ ভিতৰতে গ্ৰেপ্তাৰ হ'ব আন কেইজন দালাল চৰকাৰী কাৰ্যালয়ত বন্ধ হ'ব লাগিব দালাল ৰাজ এই মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু তেওঁ কি কি কৰিলে মন্তব্য শুনাম গোটেই নিশা অসম আৰক্ষীয়ে প্ৰায় 450ৰ ওচৰ অসমৰ বিভিন্ন চাৰ্কল অফিচত বা দুখীয়া দৰিদ্ৰ মানুহৰ মাটিলৈ যিবিলাকে ব্যৱসায় নামত আমাৰ অসমীয়া ভাষাত দালালি ধৰণৰ কাম কৰি আছিল তেনেকুৱা প্ৰায় 450 ব্যক্তিক এৰেষ্ট কৰিছে আমাৰ হাতত 700 ব্যক্তিৰ নাম আছে আমি চেষ্টা কৰিম যাতে আজি গধূলিৰ ভিতৰত বাকীখিনিও আমি এৰেষ্ট কৰিব পাৰোঁ এইখিনি হ'ল হয়তো এৰেষ্টো কৰিম হয়তো আমি আজিকালি মানুহখিনিক ৰাইজৰ নজৰলৈকে লৈ আহিছোঁ যদি আমি বেছি খান্দিব যাওঁ তেতিয়াহ'লে হয়তো বহুত আন আন মানুহৰ নামো ওলাব সেইকাৰণে মই এটাই অনুৰোধ কৰিম সকলোকে বিশেষকৈ চৰকাৰী বিষয়াসকলক আপোনালোকে এই ধৰণৰ মানুহৰ লগত কথা বতৰা নাপাতিব এই ধৰণৰ মানুহৰ লগত যোগাযোগ নাৰাখিব দুখীয়া দৰিদ্ৰ মানুহৰ কাম আপোনালোকে কোনো মধ্যভোগী নোহোৱাকৈ কৰি দিব আনকি অসমত ডেথ চাৰ্টিফিকেটখন ওলাবৰ কাৰণেও মানুহে পইচা দিব লাগে মানুহ মৰাৰ পিছত মই এনেকুৱা বহুত মানুহ পাইছোঁ যে ক'ভিডত মৃত্যু হৈছে মৃত্যুৰ চাৰ্টিফিকেটখন উলিয়াবৰ কাৰণেও পইচা দিব লাগে মোৰ নজৰত গোটেইবিলাক কথা আছে আৰু এইবিলাক অসমত চেজ হ'ব লাগিব নহ'লে অসম কেতিয়াও ভাৰতৰ ভিতৰত আগশাৰীৰ ৰাজ্য হ'ব নোৱাৰে য'ত আছোঁ তাতে থাকিব আগবাঢ়ি গৈ থাকিম আকৌ লুডুৰ মুখত 99 খাপ পোৱা দি আকৌ খাপৰ মুখত পৰিম আকৌ তলত নামিব সেইকাৰণে এই ব্যৱস্থাটো থানাতো দালাল থাকিব নালাগে দ্বিতীয় অফিচতো দালাল থাকিব নালাগে মাটিৰ অফিচত দালাল থাকিব নালাগে ডিচিৰ অফিচত দালাল থাকিব নালাগে মই ভাবোঁ যে ছিনিয়ৰ অফিচাৰৰ পৰা একেবাৰে আমাৰ চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰী সকলোৱে যাতে চৰকাৰখনক সহযোগিতা কৰে